নমস্কাৰ বন্ধু-বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু-বান্ধৱীসকল, আপোনালোকে বাৰু ৰেঙনি চেনেলৰ সম্প্ৰচাৰিত হৈ থকা ধাৰাবাহিক ৰাধা ধাৰাবাহিকত অভিনয় কৰা কৌতুমৰ ভাল খবৰটো বাৰু পাইছেনে? হয় বন্ধু-বান্ধৱীসকল, আজি জনাম মই তেখেতৰ ভাল খবৰটো। আহকচোন প্ৰথমতে তেওঁ পৰিচয়টো জানি লওক। ৰেঙনি চেনেলৰ সম্প্ৰচাৰিত হৈ থকা ৰাধা ধাৰাবাহিকত অভিনয় কৰা গৌতমৰ প্ৰকৃত নাম হৈছে গীতাৰ্থ শৰ্মা। তেখেতৰ ঘৰ হৈছে লখিমপুৰত। তেওঁৰ জন্ম হৈছিল 20 ছেপ্টেম্বৰ তাৰিখে। গীতাৰ্থ শৰ্মা প্ৰথমতে এগৰাকী মডেলিং আছিল আৰু মডেলিঙৰ পৰাই তেওঁ অভিনয় কৰাৰ সুযোগ পায়। গীতাৰ্থ শৰ্মাই বহুতো চিৰিয়েলত অভিনয় কৰিছিল। তাৰ ভিতৰত মোৰ মিনতি তৰা হৈ যদি, দুবৰি আৰু বৰ্তমান ৰেঙনি চেনেলত সম্প্ৰচাৰিত হৈ থকা ৰাধা ধাৰাবাহিকখনত অভিনয় কৰি দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হয়। বন্ধুসকল, আপোনালোকে গীতাৰ্থ শৰ্মাৰ অভিনয় চাই কেনেকুৱা পাইছে এটা কমেণ্ট কৰি জনাবচোন। যদিহে আপুনি গীতাৰ্থ শৰ্মাৰ এগৰাকী অনুৰাগী হয় তেন্তে প্লিজ ভিডিঅ'টো এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।